হেল্ল' গাইজ, গুড মৰ্ণিং। আপোনালোক সকলোকে নতুন বছৰৰ শুভেচ্ছা জনালোঁ। বৰ্তমান ঘৰৰ পৰা ওলাই আহিলোঁ। আজি ঘৰত আজি পিকনিক পাৰ্টি গোটে ধুনীয়াকৈ কৰিব লাগে অলপ। তাকে গাহৰি বিচাৰি ফুৰিছোঁ, পোৱা নাই। হেল্ল' গাইজ, মই বৰ্তমান আহি আছোঁ এতিয়া গাহৰি নিবৰ কাৰণে। সকলোকে নতুন বছৰৰ শুভেচ্ছা থাকিলে আৰু বছৰটো ভালকৈ যাওক তাৰে কামনা কৰিলোঁ মোৰ ফালৰ পৰা। গাহৰি যদি পাই যাওঁ ভালেই হ'ব। অৱশ্যে তেলটো বেছি ফুৰিছে স্কুটিত। ভিডিঅ'টো সেইফালৈকে চাই থাকক। ডুমৰ দলং দলংখন পাৰ হ'লোঁ এতিয়া। ভিডিঅ'টো আগতে চাই থাকক আপোনালোকে। গাইজ, আহি আহি মই বৰ্তমান ইয়াত 56 বজা পাইছোঁহি। এডোখৰত গাহৰি দাম দৰ মাৰিলোঁ 400 বুলি ক'লে, সেইকাৰণে অলপ বজাত কম ৰেটত পাওঁ নেকি তাকে ল'ব চেষ্টা কৰিম। ভিডিঅ'টো আপোনালোকে চাই থাকক। এয়া হ'ল 56 বজাৰ। এতিয়া গাহৰি ল'ম। এতিয়া গাহৰি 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 দাদা হেৰি কৰিব, সাৰ দি নিদিব খালি দেই। সাৰ দি নিদিব খালি, লাল মাংস আৰু চামৰ থকাত দিব। সাৰ দি নেলাগে খালি, সাৰি অকণ কমাই দিয়ক দাদা। সাৰি নেলাগে বুলি কৈ থৈছে, মাংস কম দিব নাই। হেল্ল' গাইজ, ভিডিঅ'টো আপোনালোকে চাই থাকক। এতিয়া মই গাহৰি লৈছোঁ, মানুহ 3টা, বেছি নাই লোৱা। গাহৰি আধা কেজি ল'লোঁ এতিয়া। ভিডিঅ'টো শেষলৈকে চাই থাকক, আৰু কিবা কিবি ল'বলগীয়া আছে অলপ বহুত কিছু। ভিডিঅ'টো লাষ্টলৈকে চাই গাহৰি আৰু ব্ৰইলাৰ লৈ ল'লোঁ। মায়ে গাহৰি নাখায়, মাৰ কাৰণে ব্ৰইলাৰ ল'লোঁ, মোৰ কাৰণে গাহৰি আৰু মানুহগৰাকীৰ কাৰণে গাহৰি ল'লোঁ। এতিয়া ব'লক, ভিডিঅ'টো আপোনালোকে চাই থাকক। মই এতিয়াই পলম নকৰি ঘৰলৈ যাম, কেনেদৰে কি কৰিম ৰখাবলৈ চেষ্টা কৰিম। হেল্ল' গাইজ, আমাৰ পিকনিক পাৰ্টি এতিয়া আয়োজন কৰা হৈছে। দিনত আপুনি বজাৰ কৰি আনিছিলোঁ, দেখিছিলে দীপৰ দিনৰ একোটা এনেকৈ গ'ল, পাৰ কৰালোঁ। আকৌ এতিয়া খানা আয়োজন কৰা হৈছে 1 জানুৱাৰী হিচাপে। আমাৰ বৌ এতিয়া এইপিনে লাগি আছে, খানা পূৰা ৰেডি কৰি আছে। এইবাৰ ভতিজা কেনেকুৱা বস্তুটো কেনেকুৱা লৈ হৈছে, ফটাফাটি তাৰপৰা কি বুলি কয় মাংস চাংস কেনেকুৱা, মাংস লৈছে গাহৰি, আকৌ ব্ৰইলাৰ আছে, ক'ৰবাত বেলেগ বেলেগকৈ আছে, ৰান্ধিবলৈ লাগিছে, কণীদম আছে বুলি সেয়ে বিভিন্ন ধৰণৰ কিবা কিবি প্ৰকাৰৰ। সেয়া আমাৰ মা বহি আছে কাষতে আৰু ভতিজা। এইপিনে আমাৰ এয়া আমাৰ মিছেছ। আৰু ভিডিঅ'টো আপোনালোকে চাই থাকক শেষলৈকে। আজি অকণমান ফূৰ্তি, অকণ নাচিবলৈ দেখুৱাম, অকণমান নাচিবলৈ দেখুৱাম, মানে নাচিম আজি আজি 1 জানুৱাৰী বুলি। আপোনালোকে সহযোগ কৰিব, ভিডিঅ'টো লাষ্টলৈকে চাই থাকিব। হেপী নিউ ইয়াৰ! বলক বলক বলক, ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই থাকক। হেল্ল' গাইজ, এতিয়া পাৰ্টি চলি আছে, এইপিনে ৰাইজসকল বহি আছে।
Hello guys, I'm a manko hegol testi kebol hoise etia plate plate eneke koi plate plate baki bun ro khon eneke loise ho testi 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 bijar sai log last to leke Hello guys, camera sense ko chhimo na sibo sasta koi chhu. Happy New Year!